মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে মই মোৰ চেনেল আছামিছ বিদ্যাপীঠলৈ স্বাগতম জনাইছোঁ আজি মই নৱম শ্ৰেণীৰ দ্বিতীয় অধ্যায় অৰ্থাৎ বহুপথ পাঠটোৰ বিষয়ে আলোচনা কৰিম পাঠটো আলোচনা কৰাৰ আগেয়ে তোমালোক যদি মোৰ চেনেলটোলৈ নতুন তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা আহাচোন আমি এতিয়া পাঠটো আলোচনা কৰোঁ পাঠটো আলোচনা কৰাৰ আগেয়ে আমি পুনৰ আলোচনা আৰু পাঠটোৰ মৌলিক ধাৰণা সম্পৰ্কে কিছু জ্ঞান আহৰণ কৰিব লাগিব গতিকে মৌলিক ধাৰণা অবিহনে আমি কেতিয়াও অনুশীলনী অংকবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিব নালাগে তোমালোকে সদায় পাঠটোৰ বিষয়বস্তুখিনি ভালদৰে বুজি আয়ত্ব কৰি ল'বা তেতিয়া তোমালোকে অংকবোৰ নিজে কৰি ল'ব পাৰিবা মই প্ৰতিটো পাঠ আলোচনা কৰাৰ আগেয়ে তোমালোকক পাঠটোৰ মৌলিক ধাৰণা বেচিক কনচেপ্টৰ ওপৰত গুৰুত্ব দিছোঁ কিয়নো বেচিক কনচেপ্ট অবিহনে অৰ্থাৎ মৌলিক ধাৰণা নোহোৱাকৈ তোমালোকে পাতটো ভালদৰে শিকিব নোৱাৰিবা আজিকালি বজাৰত বিভিন্ন ধৰণৰ গাইডবুক পোৱা যায় সেইবিলাকৰ পৰাও বহুত ল'ৰা ছোৱালীয়ে চাই চাই অংক কৰে কিন্তু ইয়াৰ ফলত কিয় পৰীক্ষাত তোমালোকে ভাল নম্বৰ লাভ কৰিবলৈ সক্ষম নোহোৱা যেতিয়া বিষয়বস্তুটো ভালদৰে বুজি উঠি নিজে কৰিবলৈ চেষ্টা কৰা তেতিয়া তোমালোকে অনায়াসে অংকবোৰ কৰিব পাৰিবা গতিকে মই আশা কৰোঁ তোমালোকে মোৰ চেনেলটোৰ জৰিয়তে উপকৃত হ'বা আৰু যদি তোমালোকে বুজি নোপোৱা তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট দিবা মই তোমালোকক বুজাবলৈ চেষ্টা কৰিম বাৰু চোৱাচোন এতিয়া ইয়াত কিছুমান মৌলিক ধাৰণাৰ বিষয়ে মই আলোচনা কৰিছোঁ এক নম্বৰটোত দিছোঁ গণিতত সাধাৰণতে দুই ধৰণৰ প্ৰতীক ব্যৱহাৰ কৰা হয় আমি গণিতত কি কৰোঁ দুই ধৰণৰ প্ৰতীক ব্যৱহাৰ কৰোঁ এটা হৈছে সংখ্যা প্ৰতীক আৰু এটা হৈছে আক্ষৰিক প্ৰতীক অৰ্থাৎ ইয়াত যেতিয়া দিছোঁ ধৰা এ এ নম্বৰ দি পেলাই মই দিছোঁ ওৱান জিৰ' মাইনাছ থ্ৰী থ্ৰী বাই টু মাইনাছ ফৰ্টিন বাই নাইনটিন ৰুট টু পাই ইত্যাদি সংখ্যা প্ৰতিকৰণ এইবিলাক প্ৰত্যেকৰ এটা নিজস্ব মান আছে আৰু বি নম্বৰটো দিছোঁ এক্স ৱাই জেড এ বি চি আদি আক্ষৰিক প্ৰতিকৰণ ইহঁতৰ নিজস্ব কোনো মান নাই ইহঁতে চলক হিচাপে কাম কৰে থুবক বা চলক নাইবা দিন প্লাছ মাইনাছ ইন্টু ডিভিজন অৰ্থাৎ যোগ ব্যয় পূৰণ হৰণ আদি প্ৰক্ৰিয়াৰে সংযুক্ত হৈ থাকে তেনেবোৰ গণিতীয় ৰাখিবোৰক বিজি অ' বা বিজ গণিত ৰাখি বোলা হয় গতিকে তোমালোকে বিজ গণিতীয় ৰাখি বুলিলে কি বুজি পাবা যিবোৰ ৰাখিত যোগ ব্যয়প পূৰণ হৰণ আদি প্ৰক্ৰিয়াৰে সংযুক্ত হৈ থাকে তেনেবোৰ গণিতীয় ৰাখিবোৰক বিজিঅ' বা বিছ গণিত ৰাখি বোলে তোমালোকে ইতিমধ্যে অষ্টম শ্ৰেণীত এই বিষয়ে পাইছা মই মাথোন তোমালোকক মনত পেলাই দিছোঁ ইয়াতে এটা উদাহৰণ দিছোঁ চোৱা তলৰ এ আৰু বি ৰ ৰাখিবোৰ বিজি অ' বা বিজ গণিতীয় ৰাখি এই নম্বৰটোত মই উদাহৰণবিলাক দিছোঁ ফ'ৰ এক্স প্লাছ ওৱান এক্স সাৰ প্লাছ থ্ৰী ৱাই এ ফাইভ বাই ফ'ৰ এক্স মাইনাছ টু বাই ছেভেন বেকেটৰ ভিতৰত লিখিছোঁ এক্স স্কুৱাৰ প্লাছ ৱাই আৰু বিট দিছোঁ এক্স বাই ৱাই প্লাছ টু এক্স প্লাছ ওৱান হৰণ ৱাই স্কুৱেৰ টুৱাইজ এক্স মাইনাছ ওৱান হৰণ এক্স স্কোৰ প্লাছ ওৱান ৰোডবাৰ এক্স প্লাছ ওৱান বাই থ্ৰী ৱাই ইত্যাদি এতিয়া চোৱা ওপৰৰ এই ৰাখিবোৰত ধ্ৰুৱকবোৰ হয় অখণ্ড সংখ্যা নাইবা যিকোনো পৰিময় সংখ্যা আমি এই যিবোৰ উদাহৰণ দিছিলোঁ এই উদাহৰণবিলাকলৈ তোমালোক চোৱা ইয়াতে ফ'ৰ এক্স প্লাছ ওৱান এক্স স্কুৱাৰ প্লাছ থ্ৰী ৱাই এ ফাইভ বাই ফ'ৰ এক্স মাইনাছ টু বাই ছেভেন এক্স স্কুৱাৰ প্লাছ ওৱাই ইয়াৰ ধ্ৰুৱক কোনবিলাক ফ'ৰ ইয়াতে ওৱান থ্ৰী ইয়াতে ওৱান আছে ফাইভ বাই ফ'ৰ ইয়াতে মাইনাছ টু বাই ছেভেন এই ধ্ৰুৱকবোৰ কি হয় আমাৰ এই ধ্ৰুৱকবোৰ হয় অখণ্ড সংখ্যা নাইবা যিকোনো পৰিমাণ সংখ্যা তদুপৰি ইয়াৰ চলকৰ ঘাটবোৰ শূন্য বা কেৱল যোগাত্মক অখণ্ড সংখ্যা সিহঁতৰ চলকৰ ঘাটবোৰ কি তোমালোকে চলকৰ ঘাটবোৰ চালে গম পাবা চোৱা ইয়াতে এক্সৰ ঘাট ওৱান এক্স ইয়াতে ঘাট এক্সৰ ঘাট দুই ইয়াতে ৱাইৰ ঘাট ওৱান ইয়াতে তোমাৰ এক্সৰ ঘাট দুই ৱাইৰ ঘাট ওৱান গতিকে তোমাৰ ইয়াত চলকৰ ঘাটবোৰ যিকোনো অখণ্ড সংখ্যা যোগাত্মক অখণ্ড সংখ্যা অৰ্থাৎ পূৰ্ণ সংখ্যা বা শূন্য হ'ব পাৰে গতিকে এনেধৰণৰ বীজীয় ৰাখিৰ নাম বহুপদ ৰাখি অৰ্থাৎ এইবোৰক কি বুলি কোৱা হয় বহুপদ ৰাখি বুলি কোৱা হয় আনহাতে বি ৰাখিবোৰ কিন্তু এনেই নহয় ইয়াৰ ধ্ৰৱকবোৰৰ আটাইবোৰ পৰিমাণ নহয় বি ৰাখিবোৰৰ আটাইবোৰ ধ্ৰৱক পৰিমাণ নহয় তদুপৰি চলকৰ ঘাটবোৰৰ আটাইবোৰ পূৰ্ণ সংখ্যা নহয় কিছুমান দুটা বহুপদৰ ভাগফল হিচাপেও আছে যেনে চোৱা এক্স প্লাছ ওৱান হৰণ ৱাই স্কুৱাৰ যি বহুপদ নহয় গতিকে এনেকুৱা আকাৰত থাকিলে সি বহুপথ নহয় গতিকে এনেবোৰ ৰাখিক আমি কেৱল বিজগণিত ৰাখি বা বিজিঅ' ৰাখি বুলি ক'ম এনেকুৱা হৰণ আকৃতিত থকা ৰাখিবোৰক আমি বিজগণিত ৰাখি বা বিজিঅ' ৰাখি বুলি ক'ম আমি আমাৰ এই পাঠত কেৱল বহুপদীয় ৰাখিবোৰৰ কথাই আলোচনা কৰিম গতিকে ধ্ৰুৱক আৰু চলক সংযুক্ত হৈ থকা ৰাখিক বহুপদ ৰাখি বোলে অৰ্থাৎ য'ত ধ্ৰুৱক আৰু চলক সংযুক্ত হৈ থাকিব তাক বহুপদ ৰাখি বুলি কোৱা হ'ব কিন্তু এটা কণ্ডিশ্যন আছে চৰ্ত আছে যদি চলকৰ ঘাটবোৰ পূৰ্ণ সংখ্যা আৰু ধ্ৰৱকবোৰ পৰিময় হয় অৰ্থাৎ চলকৰ ঘাটবোৰ সদায় পূৰ্ণ সংখ্যা হ'ব লাগিব সি কেতিয়াও ঋণাত্ম সংখ্যা হ'ব বহুপদ এটা প্লাছ বা মাইনাছ চিনেৰে এটা বা তাতকৈ বেছি অংশত ভাগ হৈ থাকে ইয়াৰে প্ৰতিটো অংশত ধ্ৰুবক আৰু চলকবোৰ পূৰণ হৈ একোটা ধূপত থাকে এনে একোটা অংশক নিজৰ চিনটোৰে সৈতে এটা পথ বোলা হয় অৰ্থাৎ বহুপথবিলাক কি হয় বহু পথ এটা প্লাছ বা মাইনাছ চিনেৰে এটা বা তাতকৈ বেছি অংশত ভাগ হৈ থাকে অৰ্থাৎ সিহঁতে যোগ বা বিয়োগ এইবিলাক চিনৰ দ্বাৰা ভাগ হৈ থাকে আৰু এই বহুপথটোৰ প্ৰত্যেকটোকে একোটা পথ বুলি কোৱা হয় এতিয়া ইয়াতে এটা উদাহৰণ দিছোঁ চোৱা ধৰা হ'ল পি সমান থ্ৰী এক্স কিউব প্লাছ ফ'ৰ এক্স স্কুৱেৰ ৱাই স্কেৰ মাইনাছ টু এক্স ৱাই কিউব প্লাছ ওৱান বাই থ্ৰী এক্স ৱাই স্কুৱেৰ এই বহু পথত চাৰিটা পদ আছে যেনে থ্ৰী এক্স কিউব এটা পদ ফ'ৰ এক্স স্কোৱাৰ ৱাই স্কোৱাৰ এটা পদ মাইনাছ টু এক্স ৱাই কিউব এটা পথ আৰু প্লাছ ওৱান বাই থ্ৰী এক্স ৱাই স্কোৰ এটা পথ চোৱা সিহঁতে যোগ ব্যয়োগ যোগ এনেকুৱা চেনেৰে সংযুক্ত হৈ থাকে গতিকে এই প্ৰত্যেকটোৱে এইটো এটা পথ এইটো এটা পদ মানে প্ৰত্যেকেই প্ৰত্যেকটোৱে ইয়াৰে এটা এটা পদ ইয়াত চাৰিটা পদ আছে গতিকে বহুপথত কি থাকে সিহঁতে কেইবাটাও পদ লগ লাগি একোটা বহু পথ হয় পদৰ ওপৰত নিৰ্ভৰ কৰি বহু পদৰ নামকৰণ অৰ্থাৎ আমি বহু পথ এটাত কেইটা পথ থাকে তাৰ ওপৰত ভিত্তি কৰি আমি বহু বহুপথবোৰক বিভিন্ন ধৰণে নামাকৰণ কৰিব পাৰোঁ চোৱা এক নম্বৰটো মই দিছোঁ এটা পদযুক্ত বহু পদক এক পদ বোলে অৰ্থাৎ যিবিলাক বহু পদত কেৱল এটা পথ থাকে তাক এক পথ বোলে যেনে থ্ৰী এক্স ফ'ৰ ফ'ৰ ওৱান বাই থ্ৰী এ স্কুৱাৰ বি স্কুৱাৰ ইয়াত থ্ৰী এক্স টু দিয়া ফ'ৰ এটা পথ ফ'ৰ এটা পথ ওৱান বাই থ্ৰী এ স্কোৱাৰ বি স্কোৱাৰ এটা পথ এইবিলাক এক পথ কাৰণ ইয়াত অকল এটা পদেই আছে দুটা পদযুক্ত বহু পদক ডিপদ বোলে এতিয়া চোৱা এ এক্স প্লাছ বি ইয়াত এ এক্স আৰু বি দুটা বেলেগ বেলেগ পথ যোগ চিনৰ দ্বাৰা সংযুক্ত হৈ আছে জেড প্লাছ ৱাই ইয়াতে প্লাছ চাইনেৰে দুইটা সংযুক্ত হৈ আছে ফ'ৰ এক্স কিউ প্লাছ টু ৱাই স্কুৱেৰ ইয়াতো দুটা আছে গতিকে এইবিলাক হৈছে ডিপদ অৰ্থাৎ এটা পদ থাকিলে তাক আমি গম এক পথ বা এ পদ দুটা পদ থাকিলে তাক আমি গম দ্বীপদ আৰু তিনিটা পৰ্যুক্ত বহু পদক ত্ৰিপদ বোলে যেনে ফ'ৰ এক্স স্কোৱাৰ প্লাছ টু এক্স প্লাছ ফাইভ এই পদ তিনিটা প্লাছ চাইনেৰে বা যোগ চিনেৰে সংযুক্ত হৈ আছে ঠিক তেনেকৈ টু মাইনাছ থ্ৰী এক্স প্লাছ ফ'ৰ এক্স স্কোৱেৰ এইটো এটা তিনিটা পৰ্যুক্ত বহু পদ ঠিক তেনেকৈ চাৰিটা পথ থাকিলে আমি চতুষ্পদ বুলি কওঁ তাৰপিছত আমি এইবিলাক বহু পথ বুলি কওঁ আকৌ গতিকে তোমালোকে মনত ৰাখিবা এটা পদযুক্ত বহু পদক এক পদ বোলে দুটা পথ থাকিলে তাক দ্বি পদ বোলে তিনিটা থাকিলে ত্ৰিপদ চাৰিটা থাকিলে চতুৰ্থ পদ বা তোমাৰ বহু পদ বুলিও কোৱা হয় এটা পদত পূৰণ হৈ থকা যিকোনো ধ্ৰুৱক বা চলককে পদটোৰ এটা উৎপাদক বোলে অৰ্থাৎ এটা পদত যিবিলাক চলক বা ধ্ৰুৱক পূৰণ হৈ থাকে সেইবিলাকক কি কোৱা হয় এটা পদত পূৰণ হৈ থকা যিকোনো ধ্ৰুৱক বা চালককে পদটোৰ এটা উৎপাদক বোলে উদাহৰণস্বপে চোৱা ফাইভ এক্স স্কুৱেৰ পদটোৰ ফাইভ এক্স এক্স স্কুৱাৰ ফাইভ এক্স প্ৰত্যেকেই একোটা উৎপাদক ইয়াক যদি মই ভাঙি দিওঁ মই এনেকেই লিখিব পাৰোঁ ফাইভ ফাইভ এক্স এক্স স্কুৱাৰ এইবিলাক প্ৰত্যেকেই ইয়াৰ একোটা উৎপাদক ছিক্স এক্স ৱাই পত্ৰৰ টু থ্ৰী এক্স ৱাই টুৱাইজ এক্স টুৱাইজ ৱাই থ্ৰী এক্স থ্ৰী ৱাই ছিক্স এক্স ছিক্স ৱাই টু এক্স ৱাই থ্ৰী এক্স ৱাই আদি প্ৰত্যেকেই একোটা উৎপাদক অৰ্থাৎ মই ছিক্স ৱাইটোক এনেকৈ ভাঙিব পাৰোঁ ছিক্স টু ইন্টু থ্ৰী লিখি এক্স ইণ্টু ৱাই লিখিব পাৰোঁ বা টুৱাইজ এক্স ইন টু থ্ৰী এক্স লিখিব পাৰোঁ গতিকে এইবাৰ এইবোৰ হৈছে প্ৰত্যেকেই একোটা উৎপাদক এটা পদৰ প্ৰত্যেকটো উৎপাদকে বাকীখিনিৰ সহস বুলি কোৱা হয় অৰ্থাৎ কি কোৱা হয় ধৰা ছিক্স এক্স কিউব আছে ছিক্স এক্স কিউব পদটোত এক্স কিউবৰ সহ কিমান ছিক্স তেনেকৈ ছিক্সৰ হওক কিমান হ'ব এক্স কিউব ছিক্স এক্সৰ হওক কিমান হ'ব এক্স স্কোৱেয়াৰ কাৰণ মই ছিক্স এক্স কিউব ছিক্স এক্স আৰু এক্স স্কোৱেয়াৰৰ পূৰণ ফল হিচাপে লিখিব পাৰোঁ গতিকে ছিক্স এক্স কিউব পদটোত এক্স কিউবৰ সহস বুলি ক'লে আমি এক্স কিউব বাদ দি যি থাকে সেইটো ছিক্স ছিক্সৰ হওক ছিক্সটো বাদ দি কি আছে এক্স কিউব ছিক্স এক্সৰ হওক কিমান হ'ব এক্স স্কুৱেৰ কাৰণ ছিক্স এক্স আৰু এক্স স্কোৱেৰ পূৰণ কৰিলে আমি ছিক্স এক্স কিউব পাম সহটো যদি অক্ষৰ হয় ইয়াক আক্ষৰিকসহ বোলে লিটাৰেল নাম্বাৰ বুলি কোৱা হয় বা লিটাৰেল কভিভিচিয়েণ্ট সহকটো যদি সংখ্যা হয় ইয়াক সাংখ্যক নিউমেৰিকেল কিয় বুলি কোৱা হয় ইংৰাজীত যেনে ওপৰত এক্স কিউবৰ সাংখ্য হওক ছিক্স ছিক্স এক্সৰ আক্ষৰিক সহস হ'ব এক্স স্কুৱেৰ যদি এটা পদত কোনো চলক নাথাকে তেন্তে ইয়াক চমুকেই ধ্ৰুৱ পদ বোলে উদাহৰণস্বৰূপে এক্স স্কোৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ টু ৱাই স্কোৱাৰ প্লাছ ফ'ৰ চোৱা ইয়াতে এই বহুপদটোত ফ'ৰ এটা ধ্ৰক পদ কাৰণ ইয়াত কোনো ধৰণৰ চলক এক্স ৱাই জেদ বা আদি নাই গতিকে ফ'ৰটো এটা ধ্ৰুৱক এতিয়া তোমালোকে বহুপদৰ মাত্ৰা বুলিলে কি বুজি পোৱা আমি জানো যে বহুপদৰ চলকবোৰৰ সূচকবোৰ পূৰ্ণ সংখ্যা আগতে আলোচনা কৰিছো বহুপদৰ চলকবোৰৰ সূচকবোৰ পূৰ্ণ সংখ্যা শূন্য বা যোগাত্মক অখণ্ড সংখ্যা এতিয়া এটা এক পদৰ চলকবোৰৰ সূচকবোৰৰ যোগফলটোক সেই এক পথটোৰ মাত্ৰা বোলে যেনে ফ'ৰ এক্স কিউব ৱাই টু ডি পাৰ ফ'ৰ এক পত্ৰৰ মাত্ৰা হ'ব থ্ৰী প্লাছ ফ'ৰ কাৰণ ইয়াতে এক্সৰ পাৱাৰ আছে থ্ৰী ঘাট থ্ৰী ৱাইৰ ঘাট চাৰি গতিকে এই ঘাট দুটা যোগ কৰিলে আমি কিমান পাম সাত পাম গতিকে এই এক পথ বহুপত্ৰৰ কিমান হ'ব তোমাৰ মাত্ৰা ছেভেন যিকোনো ইস্ত্ৰীৰ সংখ্যাক শূন্য মাত্ৰাৰ বহু পথ বুলিব পাৰি যেনে ছেভেন এটা এক পথ আৰু ইয়াৰ মাত্ৰা শূন্য ছেভেন ইয়াত স্থিৰ সংখ্যা অৰ্থাৎ অৰ্থাৎ কনষ্টেণ্ট কাৰণ ইয়াৰ মাত্ৰা শূন্য কিয় হ'ব জানানে তোমালোকে ছেভেনে মই এনেকৈ লিখিব পাৰোঁ ছেভেন এক্স টু ডিবৰ জিৰ' কাৰণ আমি ইতিমধ্যে অষ্টম শ্ৰেণী আলোচনা কৰিছোঁ যে যিকোনো সংখ্যাৰ ঘাট যদি শূন্য থাকে তাৰ মানটো সদায় ওৱান হয় গতিকে ছেভেন এক্স টু ডিবৰ জিৰ' মানে ছেভেনেই হ'ব গতিকে যিকোনো স্থিৰ সংখ্যাক শূন্য মাত্ৰাৰ বহুপত বুলিব পাৰি এটা বহুপদক শূন্য বহুপদ বোলে যদি ইয়াৰ আটাইবোৰ সাংখ্যক সহগে শূন্য যেনে চোৱা জিৰ' ইনটু এক্স কিউ প্লাছ জিৰ' ইনটু এক্স স্কুৱাৰ প্লাছ জিৰ' ইনটু এক্স প্লাছ জিৰ' ইয়াৰ এই বহুপদটটোক শূন্য প্ৰতীকেৰে বুজোৱা হয় শূন্য পদটোৰ মাত্ৰা নাথাকে কাৰণ ইয়াত শূন্য আমি মাত্ৰা হিচাপে লিখিব নোৱাৰোঁ গতিকে এটা বহুপদক শূন্য বহুপদ আমি কেতিয়া ক'ম যদি ইয়াৰ আটাইবোৰ সাংখ্যক সহগে শূন্য মন কৰা যে যিকোনো বহুপদৰ প্ৰত্যু পদেই এটা এক পদ এই এক পথবোৰৰ ভিতৰত সৰ্বোচ্চ মাত্ৰাটোকে বহুপথটোৰ মাত্ৰা বোলে আগতে আলোচনা কৰিছোঁ যে বহুপদত বহুতকেইটা এক পথ লগি থাকে অৰ্থাৎ দুটা বা তিনিটা এক পথ লগ লাগি একোটা বহুপথ হয় তোমালোকে যেতিয়া মাত্ৰা উলিয়াবা তোমালোকে চাবা যে এক পথবোৰৰ ভিতৰত কোনটোৰ মাত্ৰা আটাইতকৈ বেছি সেইটোৱেই বহুপত্ৰৰ মাত্ৰা হ'ব যেনে ছেভেন এক্স কিউব মাইনাছ হাফ এক্স স্কুৱেৰ ৱাই ফ'ৰ প্লাছ টু এক্স ফ'ৰ ৱাই টুইটি পৰ ফাইভ প্লাছ নাইন ৱাই টুইটি পৰ ছিক্স এই বহুপত্ৰত চোৱা ইয়াৰ মাত্ৰা মই ফ'ৰ প্লাছ ফাইভ নাইন লিখিছোঁ কিয় জানানে চোৱা ছেভেন এক্স কিউব এইটো এটা এক পথ ইয়াৰ মাত্ৰা হৈছে তিনি কাৰণ এক্সৰ ঘাট কিমান আছে তিনি বা থ্ৰী হাফ এক্স স্কুৱাৰ ৱাই টু ডিপাৰ ফ'ৰ ইয়াত চোৱা দুই যোগ চাৰি কিমান ছয় টু প্লাছ ফ'ৰ কিমান হ'ব ছিক্স এইটোত চোৱা এক্স টু ডিপাৰ ফ'ৰ ৱাই টু ডিপাৰ ফাইভ তোমালোকে ফ'ৰ প্লাছ ফাইভ কিমান পাবা নাইন পাবা ইয়াত চোৱা নাইন ৱাই টু ডিপাৰ ছিক্স এতিয়া প্ৰথম এক পথটোৰ মাত্ৰা পালো থ্ৰী দ্বিতীয়টোৰ মাত্ৰা পালোঁ ফ'ৰ প্লাছ টু ছিক্স তৃতীয়টোৰ পালোঁ ফাইভ প্লাছ ফ'ৰ নাইন আৰু চতুৰ্থটোৰ পালোঁ ছিক্স এই আটাইকেইটা এক পদৰ মাত্ৰাৰ ভিতৰত টু এক্স টুইণ্টি পাৱাৰ ফ'ৰ ৱাই টুইটি পাৱাৰ ফাইভ এই একপদটোৰ মাত্ৰা হৈছে ফ'ৰ প্লাছ ফাইভ নাইন সৰ্বোচ্চ গতিকে এই বহুপদ তোমালোকক যদি এতিয়া সোধে যে এই বহুপত্ৰৰ মাত্ৰা কিমান তেতিয়া তোমালোকে লিখিব লাগিব যে এই বহুপত্ৰৰ বা প্ৰদত্ত বহুপত্ৰৰ মাত্ৰা নাইন কাৰণ আমি প্ৰত্যেকটো এক পদৰ মাত্ৰা উলিয়াই গম পালোঁ যে এই এক পদৰ মাত্ৰাটোৱেই আটাইতকৈ বেছি বা ডাঙৰ বুজি পালানে তোমালোকে এতিয়া মাত্ৰা কেনেকৈ উলিয়াব লাগে আমি পিছত অনুশীলন কৰিম বাৰু ঠিক তেনেকৈ এইটো বহু পদৰ মাত্ৰা ফ'ৰ প্লাছ টু ছিক্স কাৰণ চোৱা এইটো ধুবক ইয়াৰ মাত্ৰা এক ইয়াৰে টু থ্ৰী ফ'ৰ প্লাছ টু ছিক্স এতিয়া আমি আগত পাইছিলোঁ যে এক পদ দ্বিপদ ত্ৰিপদ অৰ্থাৎ এক পথ বহুপথ এটা পথ থাকিলে তাক কোৱা হয় এক পদ দুটা পথ থাকিলে তাক কোৱা হয় দ্বীপদ তিনিটা থাকিলে কোৱা হয় ত্ৰিপদ চাৰিটা থাকিলে চতুৰ্পথ বুলি কোৱা হয় এতিয়া আমি মাত্ৰাৰ ওপৰত নিৰ্ভৰ কৰি বহুপথবোৰৰ নামকৰণ কৰিম অৰ্থাৎ এটা বহুপদ ৰাখি মাত্ৰাৰ ওপৰত ভিত্তি কৰি আমি কেনেকৈ তাক নামকৰণ কৰিম একমাত্ৰাৰ বহুপদক ৰৈসিক বহুপদ বোলে যিবোৰ বহুপদৰ মাত্ৰা ওৱান তাক কোৱা হয় ৰৈসিক চোৱা এক্স প্লাছ থ্ৰী এক্সৰ ঘাট ওৱান আছে ইয়াতেও এক্সৰ ঘাট ওৱান ইয়াতো এক্সৰ ঘাট ওৱান গতিকে এইবোৰ হৈছে শৈক্ষিক বহুপথ দুই মাত্ৰাৰ বহুপদক দীঘাত বহুপথ বোলে উদাহৰণ চোৱা এক্স স্কুৱেৰ টু এক্স থ্ৰী ইয়াত চোৱা আটাইতকৈ চলকৰ সৰ্বোচ্চ ঘাট কিমান টু গতিকে এইটো আমি কি ক'ম দীঘাত ঠিক তেনেদৰে তিনি মাত্ৰাৰ বহুপদক আমি কি বুলি ক'ম ত্ৰিঘাত চোৱা এক্স কিউব টু এক্স স্কুৱেৰ এইটো এক্স স্কুৱেৰ এক্স মাইনাছ টু আছে এইটো গতিকে ইয়াতে এক্সৰ ঘাট কিমান থ্ৰী ইয়াত চোৱা টু ৱাই কিউব প্লাছ ৱাই স্কুৱাৰ মাইনাছ টু ৱাই মাইনাছ ওৱান ৱাই সৰ্ব কিমান বহুপদ বহৰ কি বুজি পাবা এটা বহুপদৰ মান কি এটা বহুপদৰ চলকৰ স্থিৰ মান এটা ধৰি বহুপত্ৰৰ এটা মান পোৱা যায় যেনে এক্স চিকেল টু ওৱান হ'লে পি এক্স চিকেল টু এক্স কিউব এক্স স্কুৱাৰ প্লাছ টুৱাই ওৱান বহুপত্ৰৰ মান হ'ব অৰ্থাৎ এই এক্স ইকেল টু ওৱান ইয়াত যদি মই বহাই দিওঁ এই বহুপতটোত সৰল কৰি মই যি পাম ফাইভ সেইটোৱে হৈছে বহুপতটোৰ মান তেনেদৰে এক্স ৱিকেল টু জিৰ' এক্স ইকুল টু মাইনাছ টু এক্স ইকেল টু ফ'ৰ যদি ইয়াত বহাই দিওঁ মই মানবোৰ এনেকৈ পাম পি জিৰ' বহাই দিলে জিৰ' কিউ প্লাছ জিৰ' স্কোৱাৰখিনি সৰল কৰি পাম ওৱান পি মাইনাছ টু এক্সৰ ঠাইত তোমালোকে মাইনাছ টু বহাই দি সৰল কৰা তেতিয়া তোমালোকে পাবা মাইনাছ ছেভেন অৰ্থাৎ এই বহু বহুপতটোৰ পি মাইনাছ টুৰ কাৰণে মান হ'ব মাইনাছ ছেভেন পি ফ'ৰ কাৰণে মান হ'ব এইট্টি নাইন গতিকে আমি এনেদৰে বহুপত মান উলিয়াব পাৰো চলকৰ যিকোনো এটা মান বহুৱাই আমি বহুপত মান উলিয়াব পাৰো বহুপদৰ শূন্য বুলিলেই তোমালোকে কি বুজি পোৱা বহুপদৰ শূন্য হৈছে সাধাৰণতে এটা বাস্তৱ সংখ্যা কেতিয়া বহুপথ পি এক্সৰ এটা শূন্য বোলে যদি পি কেল টু জিৰ অৰ্থাৎ এটা মই বাস্তৱ মান যদি এই বহুপথটোত বহাই দিওঁ পি কে পি এক্সৰ বহুপত্ৰ তেতিয়া মই ধৰা এতিয়া পি এক্সৰ ঠাইত মই পি কে বহাইছো অৰ্থাৎ এক্সৰ মানটো কে তেতিয়া পি কে যদি মই শূন্য পাওঁ তেতিয়া কে হ'ব এই বহুপত্ৰৰ এটা শূন্য এতিয়া উদাহৰণটোৰ হাতত তোমালোকে চোৱা পি এক্স সমান দি আছে টু এক্স প্লাছ থ্ৰী ইয়াৰ মই এটা কে এটা শূন্য বুলি ধৰি লৈছোঁ গতিকে কে শূন্য হ'লে পি কে ইকুৱেল টু জিৰ' হ'ব অৰ্থাৎ কেৰ মানটো যদি মই ইয়াত বহাই দিওঁ এক্সৰ ঠাইত তেতিয়া মই শূন্য পাম এতিয়া চোৱা আমি কি কৰিম পি কে ইকুৱেল টু জিৰ' পি কে ইগল টু জিৰ' মানে ইয়াত এক্সৰ জেগাত কে বঢ়াই দিয়া টুৱাইচ কে প্লাছ থ্ৰী সমান কিমান শূন্য হ'ব টুৱাইচ কে ইগল টু মাইনাছ থ্ৰী ই ডিম প্লাইচ কে ইগল টু মাইনাছ থ্ৰী বাই টু অৰ্থাৎ এই বহপত্ৰ এটা শূন্য হৈছে মাইনাছ থ্ৰী বাই টু এতিয়া তোমালোকে পৰীক্ষা কৰি চোৱা ইয়াত যদি মই এক্সৰ ঠাইত মাইনাছ থ্ৰী বাই টু বঢ়াই দিওঁ চোৱা টু ইন টু মাইনাছ থ্ৰী বাই টু প্লাছ থ্ৰী টু টু কেঞ্চেল গ'ল কিমান থাকিলে মাইনাছ থ্ৰী প্লাছ থ্ৰী কিমান পালোঁ জিৰ' গতিকে এই বহপত্ৰৰ মাইনাছ থ্ৰী বাই টু এটা শূন্য হয় যদি পি এক্স সমান এ এক্স প্লাছ বি কে এটা শূন্য হয় তেন্তে চোৱা পি কে ইকুল টু এ কে প্লাছ বি ইকুল টু জিৰ' অৰ্থাৎ পি এক্স ইকুল্স প্লাছ বি এটা বহু পথ ইয়াৰে কে এটা শূন্য এতিয়া মই এক্সৰ ঠাইত কে বঢ়াই দিম অৰ্থাৎ পি কে সমান কিমান হ'ব এ কে প্লাছ বি সমান জিৰ' ইয়াৰ পৰা তোমালোকে ৰখি সমীকৰণ যিদৰে সমাধান কৰে সমাধান কৰি কেৰ মানটো উলিয়াই লোৱা কিমান পালো মাইনাছ বি বাই এ গতিকে এটা ৰৈক্ষিক বহু পদ এ এক্স প্লাছ বিৰ শূন্যটো হ'ব মাইনাছ বি বাই এ অৰ্থাৎ এইটো এটা সূত্ৰ হিচাপে তোমালোকে মনত ৰাখিব পাৰা এনেকুৱা কৃতি ৰৈখিক বহু পদৰ শূন্য আমি কেনেকৈ উলিয়াম মাইনাছ ধ্ৰুবক পদ হৰণ এক্সৰ সহ ইয়াত চোৱা ধুব এতিয়া চোৱা উদাহৰণ এটা দিছোঁ মই ইয়াতে পি এক্সৰমান টু এক্স প্লাছ ফাইভ ইয়াতে পি এক্স শিকালো জিৰ' অৰ্থাৎ টুৱাইজ এক্স প্লাছ ফাইভ জিৰ' ইয়াৰ পৰা মই কি উলিয়াই ললো এক্সৰমান মাইনাছ ফু ফাইভ বাই টু পালোঁ এতিয়া চোৱা ইয়াত এম কিমান টু এ ক'লো টু বি ক'লো ফাইভ এ এক্স প্লাছ বি অৰ্থাৎ ইয়াৰ লগত যদি তোমালোকে টুৱাইজি এক্স প্লাছ ফাইভ তুলনা কৰা এৰ মান কিমান পাবা টু পাবা আৰু বিৰ মান কিমান পাবা ফাইভ পাবা গতিকে ইয়াৰ শূন্য কিমান হ'ব মাইনাছ বি বাই এ বহাই দিয়া মাইনাছ ফাইভ বাই টু আমি এইটোৱে পাইছিলোঁ সমাধান কৰি গতিকে সূত্ৰ হিচাপে তোমালোকে মনত ৰাখিব পৰা এটা ৰৈসিক বহপদৰ শূন্য আমি কেনেকৈ উলিয়াম মাইনাছ বি বাই এ এইকেইটা বস্তু মনত ৰাখিবা টকা হিচাপে দিছোঁ এটা বহুপদৰ শূন্য নহ'বও পাৰে এনেকুৱা বহুপদ আছে যাৰ আমি শূন্য নাপাবও পাৰোঁ শূন্য এটা বহুপদৰ শূন্য হ'ব পাৰে এটা বহুপদৰ শূন্যটোও শূন্য হ'ব পাৰে এই বিষয়ে মই পিছত আলোচনা কৰিম উদাহৰণত প্ৰতিটো ৰসী বহুপদৰ এটা আৰু মাত্ৰ এটাহে শূন্য থাকে মনত ৰাখিবা বহুপদৰ মাত্ৰা যিমান থাকে আমি শূন্য সেইটা পাওঁ যিহেতু ৰসী বহুপদৰ মাত্ৰা ওৱান এক গতিকে ইয়াত শূন্য এটা এটা বহুপদৰ শূন্য এটাতকৈ বেছি থাকিব পাৰে বহুপথ এটা শূন্য বেছি থাকিব পাৰে দীঘলে থাকিব ত্ৰিগা দলে তিনিটা থাকিব এতিয়া ভাগ শেষ উপপদ্য যদি পি এক্স এটা বহুপথ পি এক্স এটা মই বহুপথ বুলি ধৰি লৈছো যাৰ মাত্ৰা এক বা ততোধিক একো হ'ব পাৰে বা তাতকৈ বেছি হ'বও পাৰে আৰু পি এক্সক ৰসিক বহুপথ এক্স মাইনাছ এৰে যদি মই হৰণ কৰো তেন্তে ভাগ শেষ হ'ব পি এ অৰ্থাৎ পি এক্স বহুপত মই যদি এক্স মাইনাছ এৰে হৰণ কৰোঁ তেতিয়া মোৰ ভাগ শেষ হ'ব পি এক্সত মই এক্সৰ ঠাইত কি বহাই দিম এই বহাই দিম পি এটো হ'ব তাৰ ভাগ শেষ এইটো মনত দেখিব নালাগে বহুপদৰ বিভাজনকলন বিধি ভাৰ্য সমান ভাজক পূৰণ ভাগফল যোগ ভাগ শেষ উৎপাদক উপাপদ্য এক্স মাইনাছ এই ৰাখিটো পি এক্স বহুপত্ৰৰ এটা উৎপাদক হ'লে পি এ সমান শূন্য হ'ব অৰ্থাৎ যদি এক্স মাইনাছ এই ৰাখিটো পি এক্স বহুপত্ৰৰ এটা উৎপাদক হয় তেন্তে পি এ সমান শূন্য হ'ব আকৌ যদি এক্স মাইনাছ এ ৰাখিটো পি এক্সৰ উৎপাদক হয় তেন্তে পি এ অকণমান শূন্য হ'ব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইখিনি ভালদৰে বুজিবলৈ চেষ্টা কৰিবা ইয়াৰ পিছৰ ভিডিঅ'টোত মই অনুশীলনীবোৰ আৰম্ভ কৰিম তোমালোকে এইখিনি বস্তু ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু মনত ৰাখিবা আটাইকেই ধন্যবাদৰে আজিলৈ ইয়াতে সামৰি লওঁ